নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক ভিডিঅ'টোত জনাম যে বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিলৰ নতুনকৈ পোষ্ট গাৰ্ডৰ পোষ্ট ওলাইছে, গ্ৰেড থ্ৰী হয়, 92টা পোষ্ট আছে টোটেল। তো 92টা পোষ্ট দিয়া ভাগ কৰি দিয়া আছে দুটা দুটা টাইপত। তো ফাৰ্ষ্ট দুটা এৰি যিটো এপ্লিকেশ্যন প্ৰচেছ, সেইটো এপ্লিকেশ্যন প্ৰচেছটো হ'ব অফলাইন, আৰু ইয়াৰ যিটো লাষ্ট ডেট সেইটো হৈছে 5 আগষ্ট 2019। তো দুটা পোষ্ট আছে মেইনলি, নম্বৰ ওৱানত আছে ফৰেষ্টাৰ ওৱান, য'ত আছে 22টা পোষ্ট। ইয়াৰ দিবৰ বাবে কোৱালিফিকেশ্যন লাগিব মিনিমাম বেচেলাৰ ডিগ্ৰী, যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপোনালোকক লাগিব গ্ৰেজুৱেশ্যন। লগত ইয়াত যি আছে পে স্কেল, আপোনালোকক পে কৰা হ'ব পাৰ মান্থ 14,000-14,900 পাৰ মান্থ, লগতে থাকিব 6,200 গ্ৰেড পে। তাৰপিছত আমি ফৰেষ্ট গাৰ্ডৰ কথা পাতিম। ফৰেষ্ট গাৰ্ডৰ টোটেল পোষ্ট আছে 70টা। ইয়াত কোৱালিফিকেশ্যন লাগিব মিনিমাম HS পাছ, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ লাগিব মিনিমাম। লগত ইয়াৰ পে স্কেলটো দিয়া আছে 14,000-14,900 উইথ গ্ৰেড পে থাকিব 5,600। তো ইয়াত যিহেতু বয়সৰ কথা আছে, বয়স দিয়া আছে ইয়াৰ 18ৰ পৰা মিনিমাম লাগিব আপোনালোকৰ 18 আৰু মেক্সিমাম লাগিব 35। এই যিটো বয়সৰ অনুপাত এইটো লাগিব 31/1/2019 ডেটটোলৈকে গণা হ'ব। ৰিলেক্সেশ্যন আছে ST আৰু SC-ৰ কাৰণে 5 বছৰ, OBC-ৰ কাৰণে আছে 3 বছৰ। এইটো যিটো এজ ৰিলেক্সেশ্যন আছে, এইটো গভৰ্মেণ্টৰ ৰুলৰ ওপৰত বেচিছ কৰি বনোৱা আছে। ফিজিকেল ৰিক্ৰুইটমেণ্ট কিছুমান আছে, নম্বৰ ওৱান হাইট দিয়া আছে, হাইটত জেনেৰেলৰ বাবে 163 চেণ্টিমিটাৰ লাগিব, আৰু ST P আৰু ST HS-ৰ কাৰণে লাগিব 153 চেণ্টিমিটাৰ। লগত আছে চেষ্টৰ কথাও দিয়া আছে, ইয়াত নৰ্মেল চেষ্ট লাগিব 79 চেণ্টিমিটাৰ, আৰু যেতিয়া আপোনালোকৰ চেষ্টটো অৰ্থাৎ বুকুখন যেতিয়া এক্সপেণ্ড কৰিব তেতিয়া হ'ব লাগিব 84 চেণ্টিমিটাৰ, অৰ্থাৎ মিনিমাম 84 চেণ্টিমিটাৰ হ'ব লাগিব। এতিয়া আমি কথা পাতিম এপ্লিকেশ্যন ফিজৰ বাবে। আপোনালোকক পে'মেণ্ট কৰিব লাগিব 150 টকা কোকৰাঝাৰ ট্ৰেজাৰী অফিচৰ পৰা, নাইবা IPO কাটিব পাৰে 150 টকাৰ। এই যিটো 150 টকা, এই 150 টকাটো কেৱল জেনেৰেল OBC আৰু MOBC ষ্টুডেণ্টে পে' কৰিব লাগিব, আৰু 150 টকাৰ ঠাইত 100 টকা পে'মেণ্ট কৰিব লাগিব ST আৰু SC ষ্টুডেণ্টবিলাকে। তাৰপিছত এতিয়া আমি কথা পাতিম যে আপোনালোকৰ ৰিক্ৰুইটমেণ্টৰ ছিলেকশ্যন প্ৰচেছটো কেনেকৈ হ'ব। ইয়াত 3টা প্ৰচেছত আপোনালোকৰ ছিলেকশ্যন কৰা হ'ব, নম্বৰ ওৱান, নম্বৰ টু আৰু নম্বৰ থ্ৰী। নম্বৰ ওৱানত থাকিব ফিজিকেল ফিটনেছ টেষ্ট, য'ত থাকিব 26 কিলোমিটাৰ ৱাকিং, লগ 4 ঘণ্টাৰ, অৰ্থাৎ 4 ঘণ্টাত আপোনালোকক 26 কিলোমিটাৰ দাঢ়িব দিব লাগিব। এতিয়া কথা হ'ল, যিবিলাক নেকি ষ্টুডেণ্টে ফিজিকেল ফিটনেছ টেষ্টত পাছ কৰে, এই ছিগেল ছিলেকশ্যন প্ৰচেছটো দুটাৰ বাবে একে হয়, ফৰেষ্টাৰ ওৱান আৰু ফৰেষ্ট গাৰ্ডৰ বাবে একে হয় ছিলেকশ্যন প্ৰচেছ। 26 কিলোমিটাৰ দাঢ়িব লাগিব 4 ঘণ্টাত, অৰ্থাৎ ৰানিং কৰিব লাগিব। ৰানিং মানে কি আৰু, খোজকাঢ়িব লাগিব 26 কিলোমিটাৰ 4 ঘণ্টাত। এই যিটো এক্সামটো ফিজিকেল ফিটনেছ কোৱালিফাই হোৱাৰ পিছত আপোনালোকৰ আহিব ৰিটেন টেষ্ট, য'ত থাকিব 3 ঘণ্টীয়া পৰীক্ষা। তাতে থাকিব ছিলেবাছখন হ'ল জেনেৰেল নলেজ লাগিব নম্বৰ ওৱান, জেনেৰেল মেথামেটিক্স আৰু জেনেৰেল ইংলিছ। তাৰপিছত আহি গ'ল নম্বৰ থাৰ্ড প্ৰচেছটো, হ'ল ফাইবাৰ প্ৰচেছ আপোনালোকৰ লাষ্ট প্ৰচেছ। এইটো প্ৰচেছৰ পৰা আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ সমাপ্ত হ'ব। তাৰপিছত আপোনালোকে কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে মই ক'ম। ফৰ্মখন মই দেখাই আছোঁ। তো আপোনালোকৰ যিটো পোষ্টেল এড্ৰেছ দিয়া আছে, মেম্বাৰ ছিকিউৰিটি চেণ্ট্ৰেল ছিলেকশ্যন বৰ্ড CSB BTC পোষ্টেল আছাম বৰ্ড কোকৰাঝাৰ BTC পিনক'ড 7-8। তো এইটো পোষ্টেল এড্ৰেছত আপোনালোকে এনভেলপ এটাত সোমাই যিটো এপ্লিকেশ্যন প্ৰচেছ ফৰ্ম আছে সেইখন পঠাই দিব। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকক দেখাই দিওঁ কেনেকৈ এপ্লিকেশ্যন ফৰ্ম, য'ত লিখা থাকিব চেণ্ট্ৰেল ছিলেকশ্যন বৰ্ড বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল কোকৰাঝাৰ। ইয়াত থাকিব এপ্লিকেশ্যন ফৰ্ম, প্ৰথম দিয়া আছে পোষ্ট এপ্লাইড। আপোনাৰ যদি হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ফৰেষ্ট গাৰ্ডৰ বাবে কৰিব, আৰু যদি আপোনালোকে ডিগ্ৰী কমপ্লিট কৰিছে তেতিয়াহ'লে আপোনালোকে এয়া ফৰেষ্টাৰৰ বাবে কৰিব, য'ত আছে কেইবাটামান পোষ্ট আছিল, 5টা পোষ্ট আছিল। তাৰপিছত ডিপাৰ্টমেণ্টো লিখিব, নিউ ডিপাৰ্টমেণ্ট ফৰেষ্ট গাৰ্ড, য'ত ডিপাৰ্টমেণ্ট অনুযায়ী আপুনি অফিচিয়েল ৱেবছাইটত পাই যাব। অফিচিয়েল মানে যিটো ন'টিফিকেশ্যন দিয়া আছে, ডিছক্ৰিপশ্যন বক্সত আছে লিংকটো। তাৰপিছত আপোনাৰ যিটো নেম সেইটো কেপিটেলত লিখিব। আপোনালোকক মই প্ৰিফাৰ কৰোঁ যে আপোনালোকে ব্লেক পেন ইউজ কৰিব। ফাদাৰ্ছ নেম বা হাজবেণ্ড নেম লিখিব। ইয়াত এড্ৰেছ দিয়া আছে দুটা আছে, এটা পাৰ্মানেণ্ট আৰু প্ৰেজেণ্ট। যদি আপোনালোকৰ প্ৰেজেণ্ট আৰু পাৰ্মানেণ্ট এড্ৰেছ ছেম হয় ইয়াত দু বুলি লিখি দিব গোটেইকেইটাতে। তাৰপিছত আহি গ'ল ডেট অফ বাৰ্থ, আপোনালোকৰ ডেট অফ বাৰ্থ লিখি দিব। কমিউনিটি আপোনালোকৰ হৈ যাব ইণ্ডিয়ান। মেৰিটেল ষ্টেটাছ যদি আপোনালোকে বিয়া হ'লে তেতিয়াহ'লে আনমেৰিড লিখি দিব। কাষ্ট আপোনালোক যি কাষ্ট, ST SC OBC, ৰিলিজন আছে, ফিজিকেল হেণ্ডিকেপ আছে। তাৰপিছত যদি আছে তেতিয়াহ'লে ইয়েছ দিয়ক, যদি নাই নো কৰি দিয়ক। তাৰপিছত প্ৰেজেণ্ট অকুপেশ্যন, আপোনালোকৰ কিবা অকুপেশ্যন আছে নেকি, বা যদি ষ্টুডেণ্ট হয় ষ্টুডেণ্টে দি দিব। তাৰপিছত ট্ৰেজাৰী চালান IPO, ইয়াত আপোনালোকে ট্ৰেজাৰী চালানৰ যিটো মানে নাম্বাৰ আৰু কোনটো ডেটত ট্ৰেজাৰী চালান কাটিছিলটো দেখিব। তাৰপিছত কোৱালিফিকেশ্যনৰ কথা আছে, ট্ৰেজাৰী কোৱালিফিকেশ্যন, অৰ্থাৎ আপোনালোকৰ যি যি কোৱালিফিকেশ্যন আছে ইয়াত লিখিব। ছাবজেক্ট কি কি আছিলটো লিখিব, কোনো ইউনিভাৰ্চিটিৰ পৰা বৰ্ডৰ পৰা পাছ কৰিছে, পাৰ্চেণ্টেজ, ইয়াৰ ডিভিজন কিমান ডিভিজন পিছে এইবিলাক লিখিব। তাৰপিছত এতিয়া কথা হ'ল কি কি ডকুমেণ্টছ দিব লাগিব। নম্বৰ ওৱান, ইয়াত আপোনালোকৰ নিজৰ নামটো লিখিব, তাৰপিছত ইয়াত ছিগনেচাৰটো দিব, তাৰপিছত মোবাইল নম্বৰটো দিব আৰু ইমেইল আইডিটো দিব। তাৰপিছত ইয়াত আছে এইখিনি জাষ্ট একো নালাগে, এইখিনি অফিচিয়েল ইউজ কৰিব, ফৰ অফিচ ইউজ বুলি লিখাই আছে। ইয়াত দিবলৈ নম্বৰ ওৱান এজ চাৰ্টিফিকেট দিব লাগিব, অৰ্থাৎ আপোনালোকৰ বয়সৰ যি চাৰ্টিফিকেট সেয়া দিব লাগিব। নম্বৰ বি কাষ্ট চাৰ্টিফিকেট, BTC এৰিয়া ৰেচিডেণ্ট চাৰ্টিফিকেট লাগিব, ফিজিকেল হেণ্ডিকেপ চাৰ্টিফিকেট যদি আছে, এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি আছে, যদি হাই ছেকেণ্ডেৰী পাছ আছে হাই ছেকেণ্ডেৰীখিনি দিব, ডিগ্ৰী কমপ্লিট কৰিলে ডিগ্ৰীখিনি দিব। তাৰপিছত ষ্টেজ চালান, সেই অৰিজিনেল চালানখন দি দিব। তাৰপিছত ৰিচেণ্ট পাছপোৰ্ট চাইজ কপি লাগিব 2 কপি, আৰু পাঁচটকীয়া যি পোষ্টেল ষ্টাম্প আছে সেয়া দিব, আৰু লগতে কিবা যদি আছে আদাৰ্ছ কোৱালিফিকেশ্যন ডিটেইলছ, তো সেইবিলাক চাৰ্টিফিকেট চব দি দিব। ধন্যবাদ। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব।